তে ফেলি কালি জুটুক মই লিখবা দিছিলু হেখিনি লিখছ নে বাইদা বাইদ মই আজি পে নপহু দে কি হৱে বাইদ মুজি কিছু মা কথা কনফিউজ লাগি গিছি কনফিউজ কি হ কনফিউজ হলি আই তই কনফিউজ মানে বাইদ হিনা হাললে যে আমা সারে ছেল মানা কুক বুলি কইছি ও ঠিকে তো কইছি কেনকে ঠিক কথা কলা আকো অঙ্ক সারে ছেল মানে বেথা বুলি কইছি ও তে তো ঠিক কথাই কইছি আকো রকম বাইরে হুম কইছিলে ছেল মানে বেতারি বুলি না সব হবো নেকি ছেল মানে এটা ছেলে সব নেকি কুকু হবো বেতাই হবো বেসাও হবো এ গুড় বক সাবজেক্ট ওয়াইজ স্পেলিং অনুসৰি শব্দৰ অৰ্থ বেলেগ বেলেগ থাকে চি ই ডাবল এল মানে হৈছে কুক এছ এ এল ই হেতু সেল মানে হৈছে বিক্ৰী কৰা আৰু এটা সি ডাবল এল মানে হৈছে বেটাৰীটো বুজি পাইছা হলো মই হিংগে পুৰি পাইছা নে এটা সেলেৰি পুৰি যা পাইছা নে মোহা দা দাই এই মুখস্থ কৰিব লাগিব আ বুৰে বাৰু তোক মই এটা প্ৰশ্ন সুধো তই মোক উত্তৰ দিছোন সিপাহী বিদ্ৰোহ কেতিয়া হৈছিল বাইদেউ মই জানার মতে ককাহাতর দিনতে হৈছিল আৰু আমাক ককাহাতে কি ধুনীয়াকে সাধু কথা কোৱা দি কৈছিল আমাৰ বোলা ককাই এই চকৰা ভাতে আঠিয়া কলা খাবা লওঁতে তেতিয়াই বোলে যুদ্ধ হৈছিল কি বোলে মাৰা কাটা নহয় কি বোলে একেবাৰে দা লৈ যায় কুঠা লৈ যায় ইটো সিটো সিটো ইটো মাৰে কেতিয়া হৈছিল বাইদেউ এই মই তোক চন্ত হুচ্ছু কিমান সময়ত হৈছিল সেইটো কওঁ বাইদেউ মই এইবিলাক যুদ্ধ যুদ্ধ ভাল নাপাওঁ দে এইবিলাক যুদ্ধ যুদ্ধ কথা নুসুধবি মোক আৰু সেই হাপুৰ দিনতে যুদ্ধ হৈ গৈছি আপুনি কি প্ৰশ্ন সুধি থাকে মই এতিয়া গুলুৰ লগত যুদ্ধ কৰোঁ কিমান চনত যুদ্ধ কৰিছিলোঁ কেই তাৰিখে যুদ্ধ কৰিছিলোঁ কি পাইছিল সেইবিলাক কথা মোৰ মনত ৰাখি থকা কথা নে বাইদেউ কি যি কথা ক কিবা যদি বেলেগ প্ৰশ্ন আছে সেইবিলাক সুধি মোক এই 1857ত হৈছিল চিপাহী বিদ্ৰোহ আৰু এইটো হৈছে এটা ঐতিহাসিক ঘটনা গুলু আৰু তোৰ কাজিয়াৰ কথা এতে আহি নপৰে হবুদা বাইদেউ মনৰ আছি মোৰ এই টেফেলি তই কিন্তু ভালকে পঢ়া শুনা কৰবি দেই ভালকে পঢ়া শুনা কৰিলেহে চাকৰি কৰিব পাৰবি অ বাইদেউ মই ভালকে পঢ়া শুনা কৰিব ইচ্ছা নাই আপুনি ভালকে পঢ়া শুনা কৰিছিলি না অ মোৰ হায়াৰ ছেকেণ্ডেৰী মেট্ৰিকত 90+% আছিল বিএড আছিল ফাৰ্ষ্ট ক্লাছ এমএড আছিল ফাৰ্ষ্ট ক্লাছ কিমান ধুনীয়া ৰিজাল্ট কৰিছিলোঁ এসময়ত মই মেধাবী ছাত্ৰী আছিলোঁ হয় নেকি বাইদেউ আপুনি যদি ইমান ভালকে পাস কৰিছিলি আপোনাৰ চাকৰি কতে এই কেভেলি তই ইনকে হাইছা যে মানুহক ঠাট্টা কৰি হাইবা নাপায় গম পাইছা যিটো মানুহ ঠাট্টা কৰি হাহা সেই মানুহটো নিচিনাই গতি হয় ফেলি তোৰ বাৰু জীৱনৰ লক্ষ্য কিয়েই বাইদেউ মোৰ দিনে ৰাতিয়ে এটাই জীৱনৰ লক্ষ্য সেইটো হ'ল ভাল ধনী ঘৰৰ লিকিৰা এটা চাই তাৰ লগত মই বিয়া হৈ সা সম্পত্তি যিমান আছে তাৰ চব মোৰ কব্জাত আনি ল'ম আৰু মোৰ নামত লিখি ল'ম বাইদেউ এইটোৱে হ'ল মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ লক্ষ্য বাইদেউ এটা কথা কওঁ আপোনাৰ আম্বানীৰ পুতাকৰ নাম্বাৰটো হল হয় নেকি তই মানে আম্বানীৰ পুতাকৰ লগত যোৱা ধান্দা লগাইছা অ বঢ়িয়াকৈ মই মেছেজ দিলোঁ হয় ইনষ্টাগ্ৰাম ফেচবুক হোৱাটছএপত মই ভিডিঅ' কলিং কৰিলোঁ হয় কি ধুনীয়া লাগিল হয় মোৰ বাইদেউ এই তোৰ এই বয়সত পঢ়াত ধান্দা লগাব লাগে নে বিয়া হোৱাত ধান্দা লগাব লাগে বাইদেউ মই দেখোন পঢ়িয়ে থাকোঁ সদায় সদায়
সেইখিনিও তো ভাবিব লাগিব, জীৱনৰ সেইখিনিয়ে মোৰ মূল উদ্দেশ্য হয় নেকি? আগতে ভালকৈ পঢ়ি শুনি লৈছোন। শুনছা ট্ৰেভেলি, হা আমাৰ সমাজখন ইমান বেয়াৰ দিশে গতি কৰি আছে। আজিকালি ডেকা বুঢ়া তিৰি চলি লিকিৰা চিয়া চবে মাদক দ্ৰব্য সেৱন কৰে। হে সমাজখন ইমান বেয়া হ'ল নে? তই কিন্তু এইগিলাক নাখাবি দেই, আৰু তোৰ দেউতাৰে খুৰেৰে চবকে কৈ দিবি এইগিলাক খাবা নেদবি। বাৰু তই মোক কৈছোন কেইটামান মাদক দ্ৰব্যৰ নাম। মাদক দ্ৰব্যৰ নাম বাইদেউ, কাখিতি আছা, হাঁহৰ মাংস, পাৰ মাংস আৰু চেনি। হা, তই এইকেইটা কেনেকৈ মাদক দ্ৰব্য দেখা পালি? অ বাইদেউ, গাখীৰ দিয়া যদি চাহ বেছিকৈ খা টেষ্টি হয়, হাঁহৰ মাংস খালি পাইলচ হয়, আৰু পাৰ মাংস খালি প্ৰেচাৰ হয়, আৰু চেনি খালি চুগাৰ হয়নে নহয় ক বাইদেউ? হয়, কিন্তু এইকেইটা মাদক দ্ৰব্য নহয়, এইকেইটাতো আমিও খাওঁ। বাইদেউ বেছিকৈ নাখাবি, কমেই খাবি এইকেইটা বস্তু। অই ট্ৰেভেলি, তই ঠিক কথাই কৈছা। গাখীৰ দিয়া চাহ খাওঁতে খাওঁতে মোৰ ইমান গেষ্ট্ৰিক হৈছে, আৰু মানুহে কয় মদ খালি বোলে লিভাৰ বেয়া হৈ মৰে। কিন্তু লিভাৰ বেয়া হৈ মৰিব লাগিলেতো মোক বহুত দিন লাগিব, কিন্তু মই যদি বহুত পাৰ মাংস খাওঁ, মোৰ যদি হাই প্ৰেচাৰ হৈ যায়, মই দেখোন ধপকে পৰি টপকে মৰি যামেই, একেদিনাই বেল্টি যাম দেখোনে মই। আৰু মই যদি হাঁহৰ মাংস বেছিকৈ খাওঁ, তেতিয়াও দেখোন মোৰ পাইল চবোৱেই। অ' টেভেলি, তই কিন্তু ঠিক কথাই কৈছা, কিন্তু তই যদি পৰীক্ষাৰ বহীত মাদক দ্ৰব্যৰ নাম লিখবা দেওঁতে এইকেইটা নাম লিখা, তেতিয়া কিন্তু মই তোক মস্ত এটা জিৰ' দিম, গম পাইছা?